আপোনালোকক হেমিগো গৈবৰৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাই এতিয়া আহিছোঁ পাকঘৰলৈ। ভাতকেইটা বনাই লওঁ। ৰাতিপুৱাৰ পৰা উঠি পিনি কাম বন কৰি এতিয়া পাকঘৰলৈ যাওঁ। পাকঘৰলৈ ভাতকেইটা বনাই লওঁ। ছোৱালীও খাব হ'ব অলপ পাছত, তাইক বইল ভাতকে খুৱাই দিম। কিন্তু আমাৰ বইল চলিয়ে আছে। আপোনালোকক দেখাই দিম মই আজি কি বনাওঁ আৰু কি কি কৰোঁ আজি দিনটো। এইফালে আলু লাও ভাতকেৰেলা ৰঙালাও আনি লৈছোঁ। এতিয়া এয়া গুচাই ল'ম। এইফালে গোটেইবোৰ ভৰাই ল'লোঁ আৰু এয়া আনফালে আলু কাবলিবোৰ আৰু ভাতকেৰেলা অকল বইল কৰিম। এতিয়া এই দুটা বহাই দিলোঁ। এতিয়া মই যাম বাৰীলৈ। এয়া চিঙি ল'লোঁ। এতিয়া কুকাৰ চিটি মাৰিলে অলপ দেৰি পাছত এইখিনি দি দিম শাকত। এতিয়া গৰমত বইল শাকৰ লগত টেঙা অলপ হ'লে নিও ভাল লাগে। কাজি নেমু আছে, সদায় কাজি নেমু দি খায়েই আছোঁ, সেইকাৰণে আজি নেমু আজি টেঙামৰা পাত দিম। আৰু এদিন আপোনালোকক টেঙামৰা পাত দি দেখাইছিলোঁ, আজি আকৌ দি দিম। এয়া নৰা বগৰী লাগিছে, ভালকৈ পকা নাই, অলপ অলপ ৰং আহিছে। চাবলৈ গৈছিলোঁ পকিছে নেকি বুলি, আজি পকা নাই ভাল। এয়া ছোৱালীলৈ ঠাণ্ডা কৰি থৈছিলোঁ, এইটো এতিয়া ঠাণ্ডা হ'ল। এতিয়া মিক্সিত দি ল'ম। এতিয়া ঢোল ঢোল কৰিবা দেই, কৰিবা নাই ঢোল ঢোল? এতিয়া ছোৱালী খাই বৈ উমলি আছে। এতিয়া আমাৰ হুন মানুহ গা ধুই ল'ব, আকৌ আপোনালোকক দেখাই থাকিম। গা ধুৱাই আনিছোঁ, এতিয়া সজাই লওঁ। এইফালে চোলা পিন্ধাই দিলোঁ, ফুট দি দিলোঁ। ফুট দিবলৈ নিদিয়ে, মূৰটো লৰাই লৰাই দিয়ে। আনো গা ধুলা, ষ্টাইল কৰিলা? এইফালে আমি মা বেটি এনেকৈ আছোঁ গৰমত, এক লৈ অলপো বহি নাথাকে। বিচনাত নিলে বিচনাত ঘূৰি ফুৰে গোটেই বিচনা। এতিয়া আমি ৰাস্তাই ৰাস্তাই ওলাই যাম। অলপ ৰ'দো দি আছে, যাবলৈ অলপ বেয়াও লাগিছে এক লৈ। এয়া আমি ওলাই আহিছোঁ। এয়া গৰু আহিলে, গৰু ৰৈ আছে পদূলি মুখত। কি চাইছা, যোনবাই কোনফালে ওলাই? যোনবাই এইফালে বেলি, পুৰা ৰ'দ। এনেকৈ আমি সদায় ওলাই এইডোখৰতে বহোঁ এক লৈ ওলাই আহিলে। এইটো সময়ত বহুত ধুনীয়া লাগে। এইফালে চব গোটেইখন পথাৰেই পথাৰ, কি ধুনীয়া।
এতিয়া আমি বহি আছো মা বেটি কেতিয়াবা এইফালে পৰা মানুহ আহিলে এই পুলটোতে বহেহি তেতিয়াকে কথা পাতো ওলাই আহিলে ইও ওলাই আহে জেকব অ জেকব ক'ত গৈছিলি ফুলবোৰ ৰ'দত মৰহি গৈছে এতিয়া পানী দি ল'ম মই চাৰিআলিৰ পৰা আহোঁগে বিশেষ কাম এটা আছে এতিয়া নকওঁ কি কাম আপোনালোকক দেখাই থাকিম নহ'লে নামিম এতিয়া ৰৈ আছোঁ আহোঁতে পূৰা তিতিলোঁ টেম্পুত আহোঁতে এতিয়া ঘৰ আহি সোমালোহি গোটেই তিতিলোঁ এইবোৰ মোৰ দেখিছে তিতি আছে কাপোৰ গোটেই তিতিলে চাৰিআলি যাওঁগৈ নহ'লে নামিলোঁ বতৰ বেয়াৰ কাৰণে বেলেগ কামত যোৱা নাছিলোঁ চেলাৰী থ্ৰেডিঙত গৈছিলোঁ আৰু অকণমান